এটা মকৰা আছিল, ঠিক আপোনালোকৰ নিচিনা। মকৰাটোই চিকাৰ ধৰিব বা তেওঁ নিজৰ, যিহেতু এইটো মানে শব্দটো অলপ হেৰি, যে তেওঁ মহ মাখি আহি পৰিব বুলি এটা জাল বনাই আছিল। কি বনাই আছিল? জাল বনাই থাকোঁতেই এটা মেকুৰী আহিল, বিৰাট এক্সপাৰ্ট মেকুৰী, আমাৰ আপোনালোকৰ কোনোবা ওচৰ চুবুৰীয়া বুলি ধৰি লওক, মুখখন মনত পেলাই লওক। অৰ্থাৎ মকৰাই নিজৰ কৰ্ম কৰি গৈ আছে। মকৰাৰ কৰ্ম কি? জাল সৃষ্টি কৰা, তাৰ পৰা সি জীয়াই থাকিব, হয়নে নহয়? গতিকে মকৰাই নিজৰ কি কৰি আছে? কৰ্ম কৰি আছে। মেকুৰী এটা আহি এক্সপাৰ্ট কমন দিলে, মেউ, আৱাজটো অলপ ভুল হৈছে, একো নাই। মেকুৰীয়ে এটা মেও বুলি কৈ আহি কাম বন নাই মেকুৰী পেহী, কিছুমান মানুহ থাকে ফালতু কাম বন নাথাকে, ঘৰত আহে কি কৰিছা অ' আজিকালি স্বাস্থ্যকৰ্মী কি লাভ হয়, তেনেকুৱা ধৰণৰ সোধে নুসোধে। কাম বন নোহোৱা মানুহ বহুত থাকে আৰু ফ্ৰীতে উপদেশ দিয়ে, বিৰাট উপদেশকেইটা গোটেই পেকিং কৰি আৰু পঠাই দিব বাইদেউ লগ খুৰাই, ক'ৰ বেলেগত দিব, আচ্ছা যিয়ে নহওক। গতিকে সেই মকৰাটোৱে নিজৰ কৰ্মব্যস্ততাত যেতিয়া আছিল, মেকুৰী আহি ক'লে, মকৰা ভাই কি খবৰ? বোলে আছোঁ, কাম কৰি আছোঁ। কি বেকাৰ কাম কৰি আছা, এইগিলা একো লাভ নাই, এইগিলা বন্ধ হৈ যাব, কয় দে নকয় কেতিয়াবা, এইগিলা বন্ধ হৈ যাব, এইগিলা একো লাভ নাই। মকৰাটোৱে অলপ চিধা চাধা মানুহ আছিল, আপোনালোকৰ দুই এজনৰ নিচিনা, সকলোৰে নিচিনা নহয়। সেই গ'লে মেকুৰীয়েতো মোক আহি মিছা কথা নকয়, মেকুৰীয়ে মোক ভাল বুদ্ধিয়ে দিছে। মেকুৰীয়ে ক'লে যে এই ৰুমটোত মাখি মহ একো নাই, তুমি বেকাৰ এই জাল সৃষ্টি কৰিছা, সময় নষ্ট কৰিছা, এনাৰ্জি নষ্ট কৰিছা, তোমাৰ জীৱনত একো উন্নতি নহয়, এইটো এৰি দিয়া। যিহেতু মকৰাটো খুব শান্ত আছিল, তেওঁ ভাবিলে মেকুৰীয়ে ঠিক কথা কৈছে, এই মোৰ মনৰ বান্ধৱী, এইবুলি কৈ জাল সৃষ্টি কৰা এৰি দিলে। আৰু মেকুৰী যে একদম শান্ত মাত ধৰিছিল, একদম বাই সঁচা কথা কৈছা, নকৰোঁ দে আজিৰ পৰা, গ'ল। ভাবিলে মই খিৰিকীৰ কাষত যাই জালটো বনাব লাগিব, মানে আমি কৰ্তব্য কৰিব লাগিব, জীৱন নিৰ্বাহৰ বাবে কৰিব লাগিব, নাই গৈ খিৰিকীৰ কাষত জাল তৈয়াৰ কৰিলে। খিৰিকীৰ কাষত আধা জাল তৈয়াৰ হৈছে, যথেষ্ট কষ্ট কৰিছে, যেনেকৈ আপোনালোকে কৰে প্ৰাথমিকভাৱে যথেষ্ট কষ্ট কৰিছে। এইবাৰ বাহিৰৰ পৰা কাউৰী আহিল, কি খবৰ মকৰা, বোলে বঢ়িয়া কাম চলি আছে। কৈছে পাগল নেকি, কি কৰি আছা এইবিলাক? বোলে মই জাল গাঁঠি আছোঁ, মোৰ জীৱনৰ যিটো কাম, জীৱনৰ যিটো কৰ্ম, মই সেইটো কৰিছোঁ। কুচ ফাইদা নেহি, হিন্দীতে কৈ দিলে, চিনেমা চাই খুব কাউৰীটো, হিন্দী চিনেমা, বোলে কুচ ফাইদা নেহি। বোলে কিয়? আরে এই খিৰিকীত দি বতাহ অহা যোৱা কৰিব, বতাহ বলিব, তোমাৰ বতাহে জাল ছিঙি লৈ যাব, এইবিলাক বেকাৰ কাম, বাদ দিয়া আজিৰ পৰা, বেলেগ কাম, বোলা যাওঁ চিনেমা চাব যাওঁ। মকৰাটো মই কৈছোঁ যে খুব সহজ সৰল আছিল, মকৰাটোৱে ক'লে দে আৰ, এইটোতো নহ'ব মোৰ, গতিকে মকৰাটোৱে কি কৰি দিলে, বাদ দি দিলে। মকৰাটোৱে গৈ গৈ এটা আলমাৰি বিচাৰিলে, পুৰণা আলমাৰি, তাতে গৈ জাল বোনা আৰম্ভ কৰিলে। তাতে এটা কি আহিল, এন্দুৰ আহিল, শান্তি নাই। এন্দুৰ আহি কি ক'লে, এ মকৰা কি কৰিছা তুমি, তুমি এইটো কি বেকাৰ কাম কৰি আছা, দুদিন পিছতে আলমাৰিটো বিক্ৰী কৰি দিব, ছেকেণ্ড হেণ্ড আলমাৰি, তোমাৰ জাল, তুমি, আলমাৰি চব কিডনেপ হৈ যাবা, একো লাভ নাই। মকৰাই ভাবিলে হয়তো এইটোতো একো লাভ নাই, এইবুলি কৈ মকৰাটোৱে কি কৰিলে, সেই কাম কৰাও বাদ দিলে। তাৰে কেইদিনমান পিছত কি হ'ল, সেই মকৰাটোৰ খাব নাপায় মৃত্যু হ'ল। গতিকে আমিও জীৱনত যদি বেলেগৰ কথা শুনি থাকোঁ, আমি জীৱন নিৰ্বাহ ভালকৈ কৰিব নোৱাৰোঁ, নিজৰ জীৱনৰ যিটো লাইফ অফ ষ্টেণ্ডাৰ্ড আছে সেইটো আমি ওপৰলৈ উঠাব নোৱাৰোঁ, আমি যিভাবেই জন্মগ্ৰহণ কৰিছিলোঁ সেইভাবেই থাকি যাম, সেইবাবে মই কওঁ আনৰ ফ্ৰীৰ সমালোচনা কেতিয়াও গুৰুত্ব নিদিব। দীপক শর্মার ভিডিওসমূহ নিয়মিত রূপে পাবলৈ দীপক মোটিভেটর চ্যানেলটো সাবস্ক্রাইব করব আর বেল আইকন প্রেস কৰিবলৈ নাপাহৰিব।